বাৰীৰ মানে কাচকল এথোক পৰিলে এতিয়া কাচকলখিনি অলপ হেৰি হৈ থাকিলে আৰু 10 দিনমান হ'লে ভালেই হ'লহেঁতেন এতিয়া মই এইখিনি গোটেইখিনিতো তেনেকৈ হেৰি কৰিব নোৱাৰি নহয় মই ইয়াৰ পৰা অলপ বাৰীৰ কাচকল আৰু ইয়াৰ পৰা মই অলপ চিপছ বনাম তাৰ কাৰণে মই এইখিনি অলপ কাটি লৈছোঁ বহুতখিনি কল আছিলে সেইকাৰণে মই আপোনালোকক দেখাই থাকিম কেনেকৈ কি কৰিব পাৰোঁ এয়া বাকলিখিনি মই গুচাই লৈছোঁ এয়া কাচকলখিনি কাটি দিছোঁ মোক আৰু কাটিবলৈ আছেই মই কি কৰিছোঁ ইয়াতে অলপ পানী দিছোঁ আৰু ইয়াতে অকণমান মই এই হালধি পাউডাৰ দি দিছোঁ কাৰণ এই হালধি দিলে কলটো ক'লা পৰি নাযায় এনেকৈ গোটেইখিনি কাটি মই তিয়াই থ'ম এই বহুতখিনি আছে কল আৰু অলপ এইখিনি হালধি পানী লৈছোঁ আৰু এয়া দেখিছেনে মই কাচকলখিনি কাটি আছোঁ চিপছ বনাম কাৰণে আৰু এইখিনি মই ইয়াতে অকণমান ডুবাই থ'ম এই পাতলকৈ কাটিছোঁ পানীখিনি ডুবাই থ'ম অলপ সময় পিছত টুকি দিম এই কাচকলখিনি চিপছ বনাম বুলি যে লৈছিলোঁ মই হালধি পানীত তিয়াই থৈছিলোঁ নহয় তাৰপিছত ধুই পেলাই ইয়াত টুকি থৈছোঁ আৰু এইখিনি হৈ গৈছে এতিয়া মই এয়া ভাজি আছোঁ বহুত ইজি হয় হালধি তিয়াই থ'লে মানে কমটো নহয় আৰু মানে হেৰি হয় পিছত নিমখ সানি খালেই হ'ল এনেকৈ ভাজি থৈ দিলে ভাজি এনেকৈ কাঢ়ি লৈ দিওঁ এইখিনি মানে মই ভজা এইখিনি ৰেডি হৈ গ'ল এতিয়া ভাজি পেলাই থৈ দিম বেছিকৈ নাখাওঁ এতিয়া অলপ খাম কাৰণে অলপখিনি লৈ লৈছোঁ সেই দেখিছেনে অলপ ইয়াতে ক'লা নিমখ অকণমান দি দিম ক'লা নিমখ অকণমান দিলে মানে জ্বলা চলা নিদিওঁ কাৰণ সৰু বাচ্ছা এটা আছে আমাৰ তাই খাব সেইকাৰণে অকল নিমখে দিছোঁ এয়া মোৰ কলডিলৰ চিপছ ৰেডি কেনে দেখাই দিয়া টেষ্টি কেনে মা কেনে হৈছে দেহা চাওঁ কেনে কি টেষ্টি মোকো দিয়া এক পিচ দিয়াও খাম দিয়া মোকো দিয়া এক পিচ টেষ্টি এক পিচ দিয়া মোক এপিচ দিয়াচোন খাওঁ মোকো এক পিচ দিয়া অঁ থেংক ইউ দিয়া অ' মা দিনা সঁচাকৈ ইমান ভাল লাগিছে খাই নহয় আপোনালোকে এনেকৈ বনাই খাব বহুত ভাল লাগিব এই ঘৰৰ ফ্ৰেছ কাচকলৰ মই খাইছোঁ আপোনালোকক এনেকৈ বনাই খাব বহুত ভাল লাগিব এইখিনি নিমখ চিমখ সানি ল'লোঁ আৰু দেখিছেনে এয়া এতিয়া চাহৰ লগত খাম ঘৰৰ কল অকণো ভেজাল নাই কোনো সাৰ চাৰ দিয়া বস্তু নহয় দেখিছেনে কেনেকুৱা লাগিছে আপোনালোকে এনেকৈ বনাই খাব বহুত ভাল লাগিব